ভীমাশংকৰ মন্দিৰে পাব নতুন আৰ্হি ভিডিঅ' প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী। মহানগৰীৰ গাতে লাগি থকা ডাকিনী পাহাৰত অৱস্থিত দ্বাদশ জ্যোতিৰ্লিংগ ভীমাশংকৰ মন্দিৰে পাব নতুন ৰূপ। সৌষ্ঠবৰ্ধন আৰু দেশৰ ভিতৰৰ চকু লগা হৈ সাজিবলৈ অহোপুৰুষাৰ্থ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ৪৬ কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া মন্দিৰৰ ভিডিঅ' দেখি আপ্লুত হৈছে ৰাইজ। আমি শুনিবলৈ পাই সুখী হৈছোঁ, আমাৰ ভীমাশংকৰ মন্দিৰৰ উন্নয়নৰ কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰা বুলি আমি জানিব পাৰিছোঁ। 46 কোটি টকাৰ প্ৰজেক্ট লোৱা বুলি আমি শুনিছোঁ। গতিকে আমাৰ এই অঞ্চলটোত এটা বৃহৎ উন্নতি হ'ব বুলি আমি আশা কৰিছোঁ আৰু এই মন্দিৰত যিসকল দৰ্শনাৰ্থী আহিব তেখেতসকলে নিশ্চয় আগতকৈ ভাল সুবিধা পাব বুলি আশা কৰিছোঁ। প্ৰাকৃতিক পৰিৱেশৰ মাজতে আটক ধুনীয়াকৈ থকা এই মন্দিৰটোত বৰ্তমান আছে দুখন প্ৰৱেশ প্ৰস্থান তোৰণ, কিন্তু নতুন নিৰ্মাণ কাৰ্যত থাকিব 7খনকৈ প্ৰৱেশ দুৱাৰ। পূৰ্বে প্ৰৱেশ আৰু প্ৰস্থান হ'ব লাগিছিল 1খন গেটেৰে, নিৰ্মাণৰ পিছত হ'ব 2খনকৈ পৃথক পৃথক গেট। ভক্তৰ আকৰ্ষণৰ কেন্দ্ৰবিন্দু পদুমফুল পুখুৰীকো দিয়া হ'ব 9 মাত্ৰা। ভক্তৰ বাবে বনোৱা হ'ব দৰ্শনাৰ্থী শিবিৰ। পুৰোহিতৰ বাবে বনোৱা হ'ব পৃথক ঘৰ। স্বচ্ছ ভাৰতৰ ওপৰত গুৰুত্ব আৰোপ কৰি বনোৱা হ'ব শৌচালয় প্ৰসাৱগাৰ, বনোৱা হ'ব ৱাচ টাৱাৰো। ভালে হ'ব বুলি ভাবিছোঁ। মন্দিৰটো উন্নতি হ'লে আমাৰ গাঁওখনৰ উন্নতি হ'ব, গাঁওখনৰ লগতে আমাৰ যিবোৰ ডেকা ল'ৰা আছে সিহঁতে অলপমান হেৰি পাব। উল্লেখযোগ্য যে শাওন মাহত অনুষ্ঠিত হোৱা বল বমত লক্ষ লক্ষ ভক্তই ভিৰ কৰিছে মন্দিৰত। নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হ'লে মন্দিৰ চৌহদৰ প্ৰতিটো স্থানে পৰিণত হ'ব এক মনোৰম আকৰ্ষণীয় স্থলীলৈ। বৈশিষ্ট্যৰ পৰা উৎপল হালৈ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।